আজি শিল্পী দিবসত মহান শিল্পীগৰাকীক শ্ৰদ্ধা জনাই আবৃত্তি কৰিবলৈ লৈছোঁ নিৰ্ধাৰিত কবিতা কাঞ্চনজংঘাৰ বুৰঞ্জী, কবি ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মই কাঞ্চনজংঘা, জোখাৰ ক্ষুদ্ৰ শিল, মই অপ্ৰভেদী, মোৰ জতা ঝৰি ঝৰি নিজৰি নিজৰি বয়, নিগৰি নিগৰি বয় অবিৰল কল কল। শৈলজা প্ৰয়ুদ্ধৰা পীযুষ ফলিলা সুৰধ্বনি কংকা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অম্বন্নী জুৰি মোৰ আৰু নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন জ্যোতি। মোৰ আশে পাশে গাই কিন্নৰী বালিকাই আৰু বোধন মহাগীত, সন্ধিয়াই সন্ধিয়াই বেৰি বিদায় গানে দিগন্ত কৰে মুখৰী। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়াময়া কাচুনিৰে কাছে প্ৰহিলি কাময় সমন আছে সুতজ কুসুমৰ, লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দলে কস্তুৰী কন্যা। ধন্যবাদ।